স্যার এক্সপেকটেশন আমি আমার নিজের দলৰ কারণে আমি তিনটাত খেলিছ আপোনালোকে সবাই জানে কিন্তু ধুবুরত আর নগাঁত আমার সম্ভাবনা আছে ধুবীত আমার ভাল মানে যদিও আগের তুলনায় ভাল হওয়া নাই তথাপি আমি জিকিম আমি কনফিডেন্ট নাফ যে আমি ধুবুরত জিকিম নগাঁত টাফ কন্টেস্ট হবো আমার আমি অলৰেডি সারেন্ডার করার নিচিনা করে দিছো ইলেকশন আগতে আমি না করে দিছো যে আমার নহব জিকিছোটি ভেটি বুলি কথা নহয় মানে কংগ্ৰেছৰ এটা জোৱাৰ বিজেপিক আঁতৰাব কাৰণে কংগ্রেসে একমাত্র প্রার্থী কংগ্রেসে একমাত্র দল তো এটা গোটেই ইন্ডিয়াতে এটা আভা একটা পরিবেশ চলি গৈছিল আর আমার নামনি বিভিন্ন মানুষ যেহেতু সাউথ ইন্ডিয়াত কাম করে হাজার হাজার মানুষ মূল সমায় পনের পর বিশ হাজার মানুষ সাউথ ইন্ডিয়াত থাকে কাম কাজ করে তো সেই মানুষবা যেতে ঘুরি আছে তাত একটা প্রভাব পাইছে বেঙ্গালোর নাই কর্ণাটকত নাই নাই নাইরলাত নাই তামিলনাডুত নাই তো সিহতর এটাই কথা হল যে বিজেপি উধিবর কারণে

কিন্তু দল শেষ হৈ গৈছে নেকি তো চ' এনেকুৱা ইন্দিৰা গান্ধীও হাৰিছিল তো চ' এই কথাবিলাকত এনেকুৱা কথা নহয় যে হাৰিলেই দল শেষ হ'ব মই ভাবোঁ আজমল চাহাবৰ নেতৃত্বত দল আৰু বেছি শক্তিশালী হ'ব আৰু তেখেত জিকিব এইবিলাক অলিক কল্পনা দল শেষ হৈ যাব এই কথাটো আমাৰ দল সৃষ্টি হোৱাৰ পিছৰ পৰাই কৈ আছিল তিনি মাহত শেষ হ'ব ছয় মাহত শেষ হ'ব আজিলৈকে দল চলি আছে আমি প্ৰায় বিশটা বছৰত বেলেগ এটা বিতৰ্ক যিহেতু প্ৰধানমন্ত্ৰীগৰাকীৰ ধ্যানত আছে বুলি ক'ব চাওক আমি ধ্যানটোক উপলংঘা কৰিব বিচৰা নাই ধ্যানটো কোনোবা এজন ধৰ্মপ্ৰাণ ব্যক্তিয়ে ধ্যান কৰাটো স্বাভাৱিক কথা কিন্তু সেই ধ্যান কৰা ইয়াৰ আগতেও দেখিছোঁ তেখেতে ধ্যান কৰাটোক মানে নিৰ্বাচনৰ এটা বেলেগ কৌশল হিচাপে লৈ লয় ইয়াৰ আগতো কেইবাবাৰ ধ্যান কৰা আমি দেখিছোঁ তেখেতসকলৰ সেই কৌশলবোৰত বেলেগ এই ধ্যানটো যাতে ৰাজনীতিকৰণ নকৰে সেইটো আমাৰ কথা আমাৰ কথাটো এইটো জৰিয়তে ৰাজনীতিক ফাইদা ল'ব নালাগে ধ্যানটোক তেখেতে কোনোবাই যদি ব্যক্তিগতভাৱে ধ্যান কৰিব খোজে মাজতে একদিন কথা কোয়া তেখেতে মানে বায়োলজিক্যাল প্রডাক্ট তেখেতে ঈশ্বর দূত এই কথাবিল যথেষ্ট পাতল করে দিয়ে আমার ভারতবর্ষের নিচে এখন বিশাল বিশাল গণতন্ত্র প্রধানমন্ত্রী এনেকা কথা কলে কথাবিল উপলুঙ্গা হয়ে যায় আর প্রধানমন্ত্রী প্রধানমন্ত্রীর যদি গাম্ভীর্যপূর্ণ যদি অবস্থা তখন পদমর্যাদা বহুদিন হ্যায় হয়ে যায়